নমস্কাৰ বন্ধুসকল, বিন্দাস নিউজলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু মই বন্ধুসকল, মই আছোঁ এছাম পুলিচৰ SLPRB অফিচিয়েল ৱেবছাইটত আৰু আজি ইম্পৰ্টেণ্ট আপডেট এটা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু যদিহে আমাৰ চেনেলত প্ৰথমবাৰলৈকে ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু বলক বন্ধুসকল, আপডেটটো কি আহিছে আপোনালোকক গোটেইখিনি দেখুৱাম। আৰু বন্ধুসকল, মোৰ ফালৰ পৰা সকলোকে শুভেচ্ছা থাকিল যিসকলৰ মানে ফাইভাৰ কাৰণে তেওঁলোকে নাম আহিছিল ABUBত, আৰু তেওঁলোকৰ কেনেকুৱা হ'ল সেইটো আপোনালোকে কমেণ্টত জনাব। আৰু বহুতে সুধি আছে ৰিজাল্টৰ কথা, এতিয়া যি কি নহওক, যিহেতু বন্ধুসকল নটিচ ফৰ অৰেল ভাইভা ভইচ অফ দ্য কেণ্ডিডেট হু ক্লিয়াৰ দ্য PST and PET ফৰ ৰিক্ৰুইটমেণ্ট ফৰ 306 পোষ্টৰ যি SI UB চাব ইন্সপেক্টৰ আহিছিল, এইখন 15 তাৰিখে আহিছিল। ইয়াৰ চাই লওক বন্ধুসকল, আপোনালোকৰ কোৱালিফাইড কেণ্ডিডেট আপোনালোকৰ নামসমূহ আপোনালোকে চাব পাৰিব আৰু ইয়াতে কিমানখিনি ল'ৰা ছোৱালী আছে, বা আপুনি ইয়াতে এনেকৈ ক্লিক কৰি দিব। ক্লিক কৰি দি কিনে আপোনালোকে ডাউনলোড দিব আৰু ইয়াতে ডাউনলোড হৈ গৈছে আৰু ইয়াতে ভিউ কৰি আপোনালোকক দেখুৱাই দিম। আৰু এইখিনি হৈছে অৰেল ভাইভাৰ কাৰণে আপোনালোকৰ কোৱালিফাই কেণ্ডিডেট। আৰু ইয়াৰে এক্সাম হ'ব আপোনালোকৰ 21 তাৰিখৰ পৰা 21/07/2022। আৰু চাই লওক বন্ধুসকল, আৰু 4th Assam পুলিচ বেটেলিয়ন কাইলৈৰ পৰা গুৱাহাটীত অৰেল ভাইভা অনুষ্ঠিত হ'ব আৰু ইয়াতে টোটেল ল'ৰা ছোৱালী কিমানখিনি আছে আপোনালোকক দেখুৱাম বন্ধুসকল। ইয়াৰ চাই লওক 644টা কোৱালিফাই ল'ৰা আছে, ছোৱালী আছে, ইউবি এছাৰ বাবে অৰেল ভাইভাৰ কাৰণে আপোনালোকক মাতিছে। আৰু ইয়াতে যদি আপোনাৰ নাম আছে তেনেহ'লে আপুনি নিশ্চয় অৰেল ভাইভা দিবলৈ পাব। আৰু মোৰ ফালৰ পৰা আপোনালোকক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ যাতে অৰেল ভাইভাটো ভালকৈ দিয়ে। আৰু আপোনালোকে ভয় খাব নালাগে, অৰেল ভাইভাত ইমানো টান কুৱেশ্যন নসোধে আপোনালোকক। আৰু চাৰক বন্ধুসকল, ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব যাতে সকলো বন্ধু বান্ধৱীয়ে গম পায়। আৰু বন্ধুসকল, ভিডিঅ'টোৰ বেছি দীঘলীয়া নকৰোঁ, ইমান এটা সমাপ্ত কৰিছোঁ। জয় অসম।